মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি কি বনাবলৈ গৈ আছোঁ ধৰিব পাৰিছে নিশ্চয়। পকা মিঠৈ বনাম আজি। অলপ বেলেগ ধৰণে বনাইছোঁ। পকা মিঠৈটো খাই বহুতে ভাল নাপায়, কিন্তু এইদৰে বনাই খাই চাবচোন, নিশ্চয় ভাল পাব। ইয়াৰ বাবে ডাঙৰ চামুচেৰে 1 চামুচ চফ গুটি লৈছোঁ, আধা চামুচ জিৰা লৈছোঁ, 1 চামুচ গোটা জালুক লৈছোঁ, কেইটামান লং, ইলাচি আৰু ডালচেনি লৈছোঁ। এইখিনি অকণমান সময় ভাজি ল'ম। গেছৰ ফ্লেমটো একেবাৰে কম কৰি লৈছোঁ আৰু লৰাই লৰাই এয়া ভাজি আছোঁ। যেতিয়া মছলাখিনিৰ পৰা অলপ অলপ ধুনীয়া গোন্ধ ওলাব, সেইখিনি সময়লৈকে ভাজি ল'লেই হ'ল। মছলাখিনি ভাজি লোৱা হৈ গ'ল। এইখিনি ঠাণ্ডা হ'লে গুড়ি কৰি ল'ম। আনফালে কেৰাহীখনত ডাঙৰ চামুচেৰে 2 চামুচ গৰু ঘিউ দি লৈছোঁ। গৰু ঘিউ দিলে লাড়ুকেইটাৰ টেষ্টটো ভাল হয়। আৰু 2 কাপ ৰুকি লোৱা গুড় দিছোঁ। আৰু এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি এইখিনি পগাই ল'ম। এতিয়া গুড়খিনি কণ্টিনিউ লৰাই লৰাই পগাই থাকিব লাগিব। তলত লাগি ধৰিবলৈ নিদিব, নহ'লে লাড়ু টেষ্টটো ভাল নহ'ব। গুড়ৰ পাকটো ভালদৰে উঠিলেহে পকা মিঠৈকেইটা ভাল হয়। পাকটো যেতিয়া অলপ ডাঙৰ ডাঙৰকৈ উঠি আহে, সেইখিনি সময়লৈকে পগাই থাকিব। এতিয়া ইয়াত গুড়ি কৰি লোৱা মছলাখিনি দি লৈছোঁ আৰু মছলাখিনি দি এইখিনি ভালদৰে মিহলাই ল'ম। এইখিনি মই ভালদৰে মিহলাই লৈছোঁ আৰু চাব যাতে তলত লাগি নধৰে, ভালদৰে লৰাই থাকিব। এয়া দেখিছেনে, গুড়ৰ কালাৰটো চেঞ্জ হৈছে আৰু পাকখিনিও বহুত উঠিছে। এইখিনি সময়তে বাতি এটাত অকণমান পানী লৈ গুড় অকণমান দি চাব, যদি লগালগ গোটা বান্ধি আহে, সেইখিনি সময়লৈকে ৰাখিলেই হ'ল। গেছৰ ফ্লেমটো অফ কৰি মই এতিয়া কেৰাহীখন গেছৰ পৰা নমাই ল'ম। এয়া কেৰাহীখন মই গেছৰ পৰা নমাই ল'লোঁ। ইয়াত এতিয়া অলপ অলপকৈ পিঠাগুড়ি দি যাম। মই এয়া ভাত খোৱা চাউলৰ পিঠাগুড়ি লৈছোঁ। চাউলখিনি মিক্সিত খুন্দি লৈছিলোঁ। পিঠাগুড়িখিনি একেবাৰে সৰহকৈ নিদিব, অলপ অলপকৈ দি মিক্স কৰি যাব। এয়া দেখিছে, মই অলপ অলপকৈ দি মিক্স কৰি আছোঁ। একেবাৰে গোটেইখিনি দি দিলে গুড়খিনি কম হৈ যাব পাৰে, সেইকাৰণে কম কমকৈ দি থাকিব। মই আৰু অলপ এয়া পিঠাগুড়ি দি লৈছোঁ আৰু এনেদৰে মিক্স কৰি যাম। যেতিয়ালৈকে লাড়ুটো বান্ধ নাখায়, তেতিয়ালৈকে পিঠাগুড়ি মিলাই থাকিব। এয়া দেখিছেনে, গুড়খিনি প্ৰায় ঢিলা হৈ আছে। ইয়াত আৰু পিঠাগুড়ি খাব। এয়া দেখিছে, মোৰ এই পিঠাগুড়িখিনি সানি লোৱা হৈ গ'ল। ইয়াত এতিয়া অকণমান গৰু ঘিউ দি লৈছোঁ আৰু এইখিনি ভালদৰে মিহলাই ল'ম। গৰু ঘিউখিনি দি এয়া ভালদৰে সানি ল'লোঁ। এতিয়া গামলা এটালৈ এয়া অলপমান উলিয়াই ল'ম। অলপ অলপ গৰম হৈ থাকোঁতেই লাড়ুকেইটা বনাব লাগিব। ঠাণ্ডা হৈ গ'লে লাড়ুকেইটা বনাবলৈ অসুবিধা হ'ব। এইখিনি এবাৰ এতিয়া ভালদৰে মঠি ল'ম। এইখিনি ভালদৰে মঠি ল'লোঁ। এতিয়া হাতৰ তলুৱাত অলপমান ঘি বা তেল সানি লাড়ুকেইটা বান্ধি যাব। লাড়ুকেইটা নিজৰ জোখ অনুসৰি বনাই ল'ব। মই ইমানটো জোখতে বনাই লৈছোঁ। লাড়ুকেইটা বনাবলৈ মই এপোৱা গুড় লৈছিলোঁ আৰু 500 গ্ৰাম চাউলৰ পিঠাগুড়ি লৈছিলোঁ। এয়া দেখিছেনে, লাড়ুকেইটা দেখিবলৈ কিমান ধুনীয়া হৈছে। খাবলৈও বহুত ভাল হৈছিলে। আপোনালোকেও এনেধৰণে বনাই খাই চাব। খাই সঁচাকৈ বহুত ভাল পাব। আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল, লাইক এটা কৰি দিব। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।